গোটেই পাৰ্কিঙৰ ফিল গাড়ী ৰাখিছে ইয়াৰ পৰা আমাৰ সেইফালৰ পৰা অহা আৰু ঔ তাতে আমি এতিয়া এফালে যাব লাগিব। কি ধুনীয়া এটা পৰিৱেশ। গাইজ হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই এতিয়া ফাট বিহু তললৈ আহিছোঁ। দ্বিতীয়দিনা কাৰ্যসূচী আজি অন্তিম দিনা আৰু আজি শোভাযাত্ৰা আছে। এতিয়া আমাৰ অহা দেৰি হ'ল কাৰণ বতৰটো বহুতে ডাৱৰীয়া আছিলে আৰু লগৰ এজন আহি আছে যোৰহাটৰ পৰা। আজি বহুতে এক্সাইটেড, বহু দিনৰ পৰা কথা পাতি আছিলোঁ আমি আৰু আজি লগ হ'ম। আৰু এতিয়া বহুতে মানুহ পাছত আহি আছে আৰু আগফালে এইবিলাক চাওক, গোটেই মানুহে মানুহ বাহ। আৰু এইফালে আগবাঢ়ি গৈ আছে শোভাযাত্ৰা, আগত আছে অমিতাভ বাইদেউ আৰু তেখেতক এপাক চাই লওঁ ওচৰৰ পৰা। আপোনালোক সকলোৱে এই যে ফাট বিহুৰ লগত যি আবেগ, যি মৰম জড়িত হৈ আছে সেয়াতে আপোনালোক সকলোৱে জানে, হয় নে নহয়? ফাট বিহু আপোনালোকৰ কাৰণে কি হয়, মৰম হয় নে নহয়? ফাট বিহুৰ আবেগ, ফাট বিহুৰ হেঁপাহ, ফাট বিহুৰ মৰম, আৰু সেই মৰমৰ অকণমান অংশ হ'বলৈ মই এবছৰীয়া অকণমানি জনীলৈ গুৱাহাটীৰ পৰা ঢপলিয়াই আহিছোঁ, যাতে অকণমান আপোনালোকৰ মাজত থাকি এই অনুষ্ঠানৰ অংশ হ'ব পাৰোঁ। এই বছৰ বিশেষকৈ মই কোনো ধৰণৰ একেবাৰে কম, মাত্ৰ দুখন বিহুৰ অনুষ্ঠানত মই অংশগ্ৰহণ কৰিছোঁ, কাৰণ মোৰ অকণমানি এজনী আছে বাইক লৈ অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰা এইবাৰৰ কাৰণে সম্ভৱ নহয়। কিন্তু যেতিয়া কৈছিল যে ফাট বিহুলৈ আহিব লাগে, মই এইটোও সোধা নাই যে কি তাৰিখ, মই কৈছোঁ যে মই যাম, একে আশাৰে কৈছোঁ। বোলে অকণমানি মই ভাবিছিলোঁ যে মোৰ ছোৱালীজনী বৰষুণত পিটিছে, কিন্তু ইয়াত দেখিছোঁ মাকে দেউতাকে ছমহীয়া এবছৰীয়া কেঁচুৱাৰ লগত লৈ ফাট বিহু চাবলৈ আহিছে। আৰু এয়াই প্ৰমাণ কৰে কোনোৱে বতাহ, বৰষুণ, ধুমুহা, গাজনি দিয়ে নাহে, আমাৰ বিহু অহা জানুৱাৰে তাতে একে ফাট বিহু। গতিকে আবেগ সুকীয়া হয়নে নহয়? হয়। পিছে এতিয়া বিহু বুলিলে অকণমান নাচিব গাবওতো লাগিব, নালাগিব জানো? বিহু যদি নাচিব গাব লাগে, উদ্যোক্তাসকলে, ফাট বিহুৰ উদ্যোক্তাসকলে বহুত দিনৰ পৰা আপোনালোকে কষ্ট কৰে, বহুত দিনৰ পৰা এই তিনিদিনীয়া অনুষ্ঠান আয়োজন কৰিবৰ কাৰণে। কিন্তু আপোনালোকক লগত নোলোৱাকৈ মইতো অকলে নাচিব নোৱাৰোঁ, মোৰ লগত উদ্যোক্তাসকলে নাচিব আৰু আপোনালোকে ঠাইতে নাচিব। যদি সন্মত আছে ৰাইজ সেইবাবে ঢোল সাজু হ'লেই, যদি সন্মত আছে তেনেহ'লে এপাক হৈ যাওক, নে কি কয়? নাচিব নে নাই ইয়াত নাচিব? তেনেসকলে উদ্যোক্তাসকলে কিন্তু নাচিব লাগিব, সকলোৱে নাচিব লাগিব, কাৰণ আপোনালোকৰ বাবে এই পৰম্পৰা, এই ঐতিহ্য জীয়াই আছে। তেনেহ'লে আমি ঢোল ঢোলৰ ওচৰলৈকে যাওঁ, ঘূৰি ঘূৰি হ'বনে? আৰু ৰাইজে লগত আছে,
ই ম ু গ ু ল ি সপরিয়ে তিরে তিরে কোনে হালে বালে রে তিরে মুগুলি সপরিয়ে তিরে তিরে কোনে হালে বালে রে তিরে তিরে গোপালি গোবে কোনে হে হে তিরে মিলি মাছে ঘনে ঘনে তিরে মিলি মাছে ঘনে ঘনেมูบูนีตาปรีดอาเบลีอาเบลีทีลาเบลีทีลาตาปรีโอตาปรีมูบูนีตาปรีดอาเบลีอาเบลีทีลาเบลีทีลาตาปรีโอตาปรีทีลาเบลีพระกุเตตูมารามาสีนาคีปริศนาที่มรมีบาหลีบอลูอันมดูลีตาบรีอาเบลีโออาเบลีทีลาเทลีทีลาตาบรีโอตาบรีโอฮายโอจูเลเบลีทีอาผู้ฮารินีมูเรนูบอลบรีอามูเรนูบอลบรีอาบรีชาติละมาเจอกูยังตุกุติมานุเอมานุเอเปล่าบ๊อบลีอังฮาริฮัลโหลอีกแล้วแซงบิวส์ฮัลโหลไกด์บ๊อบสุดท้ายอีกแล้วบทโตโต้พูดว่าดาวเรียหัวยังเสโมคนดีเอสตุกตุกตุกตุกแกอันนี้คนโดนตาสามก็สรุปโดนเลยจะบิวหัวยังเสแต่แกมาบอกสาวบอกว่าพี่เจ้าต้องขับบิวโดนน้ำเสียลงเองไปเลยยันเลยหัวยังเสเอ๊ะก็จะมาโดนแล้วก็เด็กจะมากระสุนโดนอะไรเลยอาเสบิวดังๆก็จะมีการเสหัวก็จะมีการแม่อาสรุปเลยอารมณ์บอกว่าอะไรจะมาบอกว่าเท่านั้นบอกสายสุดเท่านั้นบอกก็จะมาโดนขอบคุณไว้เจ้าหนุ่ยขอบคุณขอบคุณเจ้าไอ้ที่ขับรถมาให้จบนั่นก็เลยอาตายละที่บ้านคุยกันนะที่บ้านที่ขับรถมาดูเดสก์ท็อปวิวใช่ไหมไอ้เด็กที่จะมาลูกเอ๋ยเดี๋ยวเราส่งเต็มมาหนุ่ยมาหนุ่ยมาหนุ่ยมาหนุ่ยมีแฟนพันขับเลยอันไปเลยอาทิตย์เราก็ยูนิคได้เพราะว่าครับวิดีโอเราก็ทำมันไอเดียไอ้ไอ้สุดดุมันเนี่ยล่าสุดก็ยังไงกันน่ากันน่ากันเดี๋ยวนะคนบนโน่คนพอแล้วแกจะกินดูกี่กี่บุษรีนะครับกี่ขบันเอ็มสองนี่ก็เลยแมนนะใช่ไหม
আমাৰ কেনে ৱাটাৰ পঞ্চাছ টকীয়া ফেৰাবোৰ খাই ল'লো আজি আজি আৰু এতিয়া আকৌ বিহু চাবলৈ যাওঁ চা চা বিগ ফেন আপুনি ইউটিউবাৰ জানো চাৰ বহুত ধন্যবাদ চা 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 বহুত নম্বৰ দক পালোঁ আপোনাক বিহু চাই আছোঁ আৰু মানে কি হয় আমাৰ যোৰহাটৰ যিটো বহুত দিনৰ চিনাকি হয় অভিলাষ বৰা আহি আছে আৰু এতিয়া ঘিলামা পাছেহি আৰু আজি বহুত এক্সাইটেড হৈ আছোঁ বহুত দিনৰ পৰা লগ পাম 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 কথা বতৰা হৈ থাকে আমাৰ আমাৰ দুইজনৰ মাজত আৰু সি আহক আৰু আশাই বাচ্চা আছোঁ আমি এতিয়া মৌগুলি চাপৰিত আজি ফাট বিহু আৰু বিহু চাই আছোঁ আৰু আপোনালোকক আমি মানে যি চাই আছোঁ তাকে দেখুৱাম আপোনালোকক আপোনালোকে চাই থাকিব এতিয়াও ভিডিঅ'টো কণ্টিনিউ ছাতি লৈ মানে এবাৰ বিহু চাই আছোঁ পূৰা এয়া ধামাকা মানুহ গোটেই মানুহে মানুহ আজি যে যোৰহাটৰ পৰা অভিলাষ বৰা আৰু এতিয়া লগ কৰিমগে তাত ফাইনেলি তো মেইন চাৰিআলি একদম ট্ৰেফিক পইণ্টত আছে বলক আগলৈ যাওঁ আজি ফাইনেলি মানে দুজন বন্ধুক লগ কৰিম বহুত দিনৰ পৰা হাবত হৈ থাকে দুজন বন্ধুক পালোঁ ফাইনেলি যোৰহাটৰ পৰা অল এফ এম ৰাইড কৰি আছে তেওঁ এতিয়া আৰু এইজনে ভাল লাগিলে হোমটো হোমটো দৌৰি পাৰি এতিয়া দৌৰমেই নহয় আছে এতিয়া লিখোঁ দৌৰমেই বুলি কেলে দৌৰমেই মানে হোমটো দায়ী বুলি আছে হোমটো দায়ী আৰু এতিয়া মই মানে কি হয় আমাৰ বিহুত অকণমান মানে দেখাবলৈ চেষ্টা কৰিলোঁ আজি ভাল লাগিলে বহুত ভাল লাগিলে আৰু বহুত মানে এতিয়া তেওঁ ভাল ভাল কাম কৰি আছে মানে কি হয় সময়টো মানে বহুতেই গধূলি টাইপৰ হ'ল আন্ধাৰ হৈ গ'ল আৰু অলপ পিছত আপোনালোকে একোৱে নেদেখিব মানে ইয়াত আন্ধাৰ কাৰণে ৰাতিপুৱাৰ পৰা ফোন কৰি আছোঁ নাই মানে ভালকৈ দেখাম বুলি ভাবিছিলোঁ কিন্তু দেখাব নোৱাৰি বাৰু যিয়ে নহওক আকৌ যদি ভালে কুশলে থাকে আহিব তেতিয়াহ'লে আকৌ এবাৰ দেখাম ভাল লাগিব তাৰে কামনা কৰিছোঁ ভালে কামনা কৰিছোঁ আপোনালোকে চাব আৰু মই নামটো কৈ দিছোঁ অভিলাষ বৰা চিনাকি কৰাই দিছোঁ বহুত ভাল হয় বহুত মানে গৰম দিয়ে আৰু বহুতে ধুনীয়া ভিডিঅ' বনায় আমিতো বাৰু ইমান হেৰি নহয় ইমান যে প্ৰতিকূল বতৰত যে আজি যে লগ পাম সেইটো এটা মৰম পাওঁনে নাপাওঁ মই বোলো তাকে আহি এনেকৈ ফোন কৰি কৰি যেনে আহিছোঁ আৰু তেওঁৰ কথা আমাৰ এতিয়া অলপ চামাৰিটো অলপ খতম হৈছে কাইলৈ মাজুলী আৰু আজি মাজুলী যাম কাইলৈ মাজুলী অলপ দেখাই তাৰপিছত অলপ শান্তি থাকিব মাজুলীত আজি মাজুলীত থাকিম তাৰপাছত কাইলৈ মাজুলী অলপ এক্সপ্ল'ৰ কৰিম তাৰপৰা ডাইৰেক্ট ঘৰ আৰু মানে আমাৰ ৰাইডো কমি এতিয়া 22 দিন হৈ গ'ল মোৰ লগৰবোৰ চব ঘৰ কৰি সোমালে 22 দিন লাষ্ট মই আছোগৈ আৰু মই যাম হ'বগৈ লাগে অকণমান আৰাম কৰিব লাগে নেক্সট দেখা যাওক আৰু ভাল ভাল ভিডিঅ' নেক্সট চাব আহি আছে আপোনালোকে মোৰ চেনেলত চাব আৰু হন্দু ভাই চেনেলটো ভালকৈ চাপৰ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এয়া ৰাইজৰ মৰম আজি ইয়াতে ঢকুৱাখানাত আমাৰ মানে লগ পালে বন্ধু অলপ অভিলাষে তাতে ফটো মাৰি আছে ই আৰু এয়া বাইকখন দেখিছে আপোনালোকে জয় অসম লিখা আছে লগ আৰু একদম গোটেই অল আছাম ৰাইড কৰি আছে বৰ্তমান সি বহুত ভাল কাম কৰিছে আৰু বহুতো মৰম আৰু এইফালে তোমাৰ এইফালে চাওঁ